পিছিলে কথাটো মানে ভালো জানি কি হইছে আমি মানে আহি আছিল মার্কেটিং অফ হালপরা এখনি টুলগাটগত গাড়িখন রখাইছিল রখাতে হেদি নীলালাত জলাত হৈছিল নীলালাত জড়া কাৰণে গাড়িখন আহি গল অহা পাছত হেদি গাড়িখন রখাব আহিছে গাড়িখন রখিছিল রখাতে সাইডত সৰু পোৱালি এটা আছিল চাকু মাৰি হেদি গ্লাছত চাকু মাৰি দিছে কোনে মাৰি দিছে চাকু লৰাটো ধৰিব নোৱাৰিলো গ্লাছত চাকু মাৰি পৰাই দিছে আমি নামি আহো মানে ল'ৰাটোক মানে পলুৱাই দিছে সিহঁতে টুলগেটৰ মানুহ টুলগেটৰ মানুহ তাৰপিছত কি কৰিছে টুলগেটৰ মানে আমি তাত গৈছো পুলিচক এপ্লিকেশ্যন দিব দিছো তাকে আৰু কি কৰে এতিয়া কিবা মানুহ আহত হৈছে নেকি নাই এই পোৱালি এই পোৱালিজনী আছিলে পোৱালিজনী চাইডতে আছিলে গ্লাছ ভাগি পৰি গৈছে তলত মানে গ্লাছখন ভাগি গোটেই পোৱালিজনী কাটাছ পৰি গৈছে হিলগুটি মাৰিছে নেকি হিলগুটি নহয় চাকু মাৰিছে চাকু মাৰিছে সিহঁতে গ্লাছত চাকু মাৰিছে পোৱালিটো চাইডতে আছিলে এই পোৱালিটো অঁ এই পোৱালিটো চাইডতে আছে চাকু মাৰিছে সিহঁতে আপোনাৰ ছোৱালী ডাঙৰ পাথৰো মাৰিছে মানে পুৰা মানে গাত মানে গোটেই আইনাটো মানে গোটেই গ্লাছখন পৰি গৈছে মানে ভাগি গুড়া হ'ল এই সৰু বাচ্চাটো আজি পাথৰো মাৰিছে ডাঙৰ পাথৰো মাৰিছে নগাঁও ক'ৰ পৰা উঠিছে কোনে কি কৰিলে ৰিক্স ল'লে গাড়ীটো ড্ৰাইভাৰ চাইড কৰি আছে সিহঁতে চাকু দি মাৰিছে চাৰি পাঁচজন আছিল এজনে মাৰিছে মৈৰাবাৰী গৈ আছে অঁ সৰু বাচ্চা এটা আছিল লগত কি হৈছিলে আমি মানে আহি আছিলোঁ মাৰ্কেটিঙৰ ফালৰ পৰা এইখিনি টুলগেটত গাড়ীখন ৰখাইছিলে ৰখাতে সিহঁতি নীলালাত জ্বলাই থৈছিলে নীলালাত জ্বলাৰ কাৰণে গাড়ীখন আহি গ'ল অহা পাছত সিহঁতি গাড়ীখন ৰখাব আহিছে গাড়ীখন ৰখিছিলে ৰখাতে চাইডত সৰু পোৱালি এটা আছিলে চাকু মাৰি সিহঁতি গ্লাছত চাকু মাৰি দিছে কোনে মাৰি দিছে চাকু ল'ৰাটো ধৰিব নোৱাৰিলো গ্লাছত চাকু মাৰি পৰাই দিছে আমি নামি আহোঁ মানে ল'ৰাটোক মানে পলুৱাই দিছে সিহঁতে টুলগেটৰ মানুহ টুলগেটৰ মানুহ তাৰপিছত কি কৰিছে টুলগেটৰ মানে আমি তাত গৈছো পুলিচক এপ্লিকেশ্যন দিব দিছো তাকে আৰু কি কৰে এতিয়া কিবা মানুহ আহত হৈছে নেকি নাই এই পোৱালি এই পোৱালিজনী আছিলে পোৱালিজনী চাইডতে আছিলে গ্লাছ ভাগি পৰি গৈছে তলত মানে গ্লাছখন ভাগি গোটেই পোৱালিজনী কাটাছ পৰি গৈছে হিলগুটি মাৰিছে নেকি হিলগুটি নহয় চাকু মাৰিছে চাকু মাৰিছে সিহঁতে গ্লাছত চাকু মাৰিছে পোৱালিটো চাইডতে আছিলে এই পোৱালিটো অঁ এই পোৱালিটো চাইডতে আছে চাকু মাৰিছে সিহঁতে আপোনাৰ ছোৱালী ডাঙৰ পাথৰো মাৰিছে মানে পুৰা মানে গাত মানে গোটেই আইনাটো মানে গোটেই গ্লাছখন পৰি গৈছে মানে ভাগি গুড়া হ'ল এই সৰু বাচ্চাটো আজি পাথৰো মাৰিছে ডাঙৰ পাথৰো মাৰিছে নগাঁও ক'ৰ পৰা উঠিছে গাড়িখন আমি চাইড কৰিম তোমালোকক মই ৰোৱা গাড়িখন চাইড কৰিবলৈ হওঁতে সিহঁতে চাকু আৰু পাথৰ আনি পেলাই ঠাচ ঠাচ মাৰিছে পাব্লিকত যদি আজি কিবা হ'লে ল'ৰা ছোৱালী কিবা হোৱা হ'লে কোনে কি কৰিলে সিহঁতে ৰিক্স ল'লে নহয় চাকু দি মাৰিছে গাড়ীটো ড্ৰাইভাৰ চাইড কৰি আছে সিহঁতে চাকু দি মাৰিছে চাৰি পাঁচজন আছিল এজনে মাৰিছে মৈৰাবাৰী গৈ আছে অঁ সৰু বাচ্চা এটা আছিল লগত কি হৈছিলে আমি মানে আহি আছিলোঁ মাৰ্কেটিঙৰ ফালৰ পৰা এইখিনি টুলগেটত গাড়ীখন ৰখাইছিলে ৰখাতে সিহঁতি নীলালাত জ্বলাই থৈছিলে নীলালাত জ্বলাৰ কাৰণে গাড়ীখন আহি গ'ল অহা পাছত সিহঁতি গাড়ীখন ৰখাব আহিছে গাড়ীখন ৰখিছিলে ৰখাতে চাইডত সৰু পোৱালি এটা আছিলে চাকু মাৰি সিহঁতি গ্লাছত চাকু মাৰি দিছে কোনে মাৰি দিছে চাকু ল'ৰাটো ধৰিব নোৱাৰিলো গ্লাছত চাকু মাৰি পৰাই দিছে আমি নামি আহোঁ মানে ল'ৰাটোক মানে পলুৱাই দিছে সিহঁতে টুলগেটৰ মানুহ টুলগেটৰ মানুহ তাৰপিছত কি কৰিছে টুলগেটৰ মানে আমি তাত গৈছো পুলিচক এপ্লিকেশ্যন দিব দিছো তাকে আৰু কি কৰে এতিয়া কিবা মানুহ আহত হৈছে নেকি
আপনার নাম কি? ওয়াহিদা খাতুন। বাপুর গড় হালদি, হাজবেন্ড গড় নগাঁও সিঙ্গারি। গাড়িটি ড্রাইভার সাইড করে আছে, হিমন্তে চাকু দিয়ে মারিছে। চারি পাঁচজন আছিল, এজনে মারিছে। মইরাবাড়ি গৈ আছে। সৰু বাচ্চা আছিল লগত।